Thank you.
campeón. বিভিন্ন প্রকল্পর শুভ উদ্বোধন রাজ্যিক বিশ্ববিদ্যালয়ের কামও আমি আরম্ভ করি। আজি আপনাদেরকে চিন্তা করব তেজপুরের মিশন চারিআলি ইয়াতো কিন্তু তিনটাতকৈ ওপৰ বাচ্চা হব নোৱাৰিব, ঠিক আছে? দুটা পোৱা নাই, তিনটা কৈছে, এটা এক্সটেনশন দি দিছে, ঠিক আছে? ভারত মাতা কে, ভারত মাতা কে, নরেন্দ্র মোদি, নরেন্দ্র মোদি। আত্মনির্ভর অসম
ওদালগুৰি জিলাৰ কেইবাটাও আঁচনিৰ কথা কেবিনেট বৈঠক হওঁতে আমি ঘোষণা কৰিছিলোঁ। আজি সেই অনুসৰি খুব দুটা ইম্পৰ্টেণ্ট ৰাস্তা, অসমালা ৰাস্তা প্ৰায় 120 কোটি টকাৰে দুটা খুব গুৰুত্বপূৰ্ণ ৰাস্তাৰ আজি শুভ উদ্বোধন। কলাইগাঁৱত এখন কলেজ দিয়াৰ কথা মই ঘোষণা কৰিছিলোঁ, আজি সেই ঘোষণাও বাস্তৱত ৰূপায়িত। তাৰ উপৰি টংলা পানী যোগান প্ৰকল্প, কেইবাখনো হাইস্কুললৈ 8 কোটি টকা, 3খনকৈ নতুন টি গাৰ্ডেন স্কুল, টংলা কলেজৰ বাবে 10 কোটি টকা, বিভিন্ন আঁচনি আজি আমি ইয়াতে শুভ আৰম্ভণি কৰিলোঁ, শুভ উদ্বোধনো কৰিলোঁ। অনাগত দিনত টংলা ৰেলৱে ষ্টেচনৰ ওপৰেদি এখন পুৰণীয়া সেতু বনাই মঙলদৈ ভুটিয়াচাং ৰাস্তাটো আমি সুন্দৰভাৱে নিৰ্মাণ কৰাৰ এটা ঘোষণাও আজি মই কৰিছোঁ। ইয়াৰ উপৰিও ভেৰগাঁৱত নতুন ষ্টেডিয়াম এখন নিৰ্মাণৰো কথা কৈছোঁ, যিখিনি কেবিনেটত কৈ যোৱা কথাৰো ওপৰত, সেইখিনি কোৱা নাছিলোঁ, আজি আমি নতুনকৈ কৈছোঁ। অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আৰু সাংসদ দিলীপ শইকীয়াৰ নেতৃত্বত আজি পানেৰী সমষ্টিত 1000 কোটি টকাৰ বিকাশৰ কৰ্মযজ্ঞ চলি আছে। তাৰ লগত আজি আৰু বহুতকেইটা সংযোজিত। মই ওদালগুৰিবাসী ৰাইজক অভিনন্দন জনাইছোঁ। পানেৰীত যেনেকৈ কাম হৈছে, কলাইগাঁও, মাজবাট, ওদালগুৰিতো সমানে আমি কাম আগুৱাই লৈ গৈছোঁ। ইয়াৰ উপৰিও মহিলা উদ্যমিতা আঁচনি, নিযুত মইনা আঁচনি আদি বিভিন্ন আঁচনিৰ জৰিয়তেও আমাৰ আই মাতৃসকল, যুৱক যুৱতীসকল যথেষ্ট উপকৃত হ'ব। নতুনকৈ 35,000 চাকৰি 2024 চনৰ ভিতৰত ইয়াৰ কথাও আজি মই উল্লেখ কৰিছোঁ। অসমখনক আগবঢ়াই লৈ যোৱাৰ বাবে আমাৰ প্ৰচেষ্টা অব্যাহত। ওদালগুৰি জিলাখন এক গুৰুত্বপূৰ্ণ চহৰ। এই চহৰৰ মাজমজিয়াতে ৰেলৱে ক্ৰছিং আজিলৈকে হোৱা নাই। আমি আমাৰ ওদালগুৰি ৰেলৱে ক্ৰছিঙৰ ওপৰত ফ্লাইঅভাৰ আমাৰ কেবিনেটৰ সময়ত ঘোষণা আছিলে, তাৰ বেকগ্ৰাউণ্ড ৱৰ্ক চলি আছে। ৰেলৰ ফ্লাইঅভাৰ এখন বনালে প্ৰথমতে আমি এষ্টিমেট বনাব লাগে, ৰেলক পঠাব লাগে, ৰেলৰ পৰা ক্লিয়াৰেন্স আহিব লাগে, অলপ সময় লাগে, কিন্তু যিখিনি আমি ঘোষণা কৰিছোঁ সেইখিনি হ'বই, সেইখিনিলৈ কোনো টেনশ্যন নাই। আৰু ওদালগুৰিত জিলা ষ্টেডিয়াম এখনো কলাইগাঁৱৰ পৰা ওদালগুৰিলৈকে অহা সংযোগী পথটো একেবাৰে দুইটা পথে মোটামুটি বেয়া হৈ আছে। কলাইগাঁৱৰ পৰা ওদালগুৰি অহা পথ ঠিক আছে, কিমান কিলোমিটাৰ? মোটামুটি 29 কিলোমিটাৰ মান হ'ব অহাবাৰ লৈ লৈ। ছাৰ হেৰি, লোকসভা ইলেকশ্যন কেনে হ'ব ছাৰ? লোকসভা ইলেকশ্যনত ইয়াততো এক প্ৰকাৰ ক'ব গ'লে মই ভাবোঁ যে UPPL আৰু আমাৰ এলায়েন্স আছে। ওদালগুৰি UPPL-এ আমাক সমৰ্থন দিব, দৰং ওদালগুৰিত আমি কোকৰাঝাৰত সমৰ্থন দিওঁ। আমাৰ প্ৰাৰ্থী অলৰেডি দিলীপ শইকীয়াৰ ঘোষণা হৈছে। UPPL-ৰ প্ৰাৰ্থীগৰাকীৰ নাম আজি বা কালি বা পৰহি তেখেতসকলে ঘোষণা কৰিব। আমি ভাল কৰি দুইটা ইলেকশ্যন খেলিম, এক জেগাত ট্ৰেক্টৰ, এক জেগাত কটো। BPF-এ সমৰ্থন দিব নেকি? BPF-ৰ লগত এই সমষ্টি দুটাত বুজাবুজি হোৱাৰ কোনো সম্ভাৱনা নাই, কাৰণ BPF-এ দুইটা সমষ্টিতে ইতিমধ্যে প্ৰাৰ্থী দিম বুলি ঘোষণা কৰিছে। গতিকে আমি BPF-ৰ লগত মিত্ৰতা কৰাৰ কথা নুঠে, কাৰণ আমাকতো ওদালগুৰিতো আমি আমাৰ কেণ্ডিডেট, কোকৰাঝাৰত UPPL কেণ্ডিডেট, গতিকে দুটাই বস্তু কেনেকৈ ভগাম, ভগোৱাটো ৰাস্তাই নাই হয়নে? আসন কেইখনমান আহিব ছাৰ? আসন 11খনতো আহিব, 11ৰ ওপৰত যদি আৰু আপোনালোকে আশীৰ্বাদ কৰে বেলেগ কথা, কিন্তু 11ৰ আশীৰ্বাদটো হৈ গৈছে। অসমৰ ৰাইজে 11খনৰ কাৰণে আশীৰ্বাদ দিছে, 12-13ৰ কাৰণে যুঁজিব লাগিব। কোনকেইখন নোপোৱাৰ সম্ভাৱনাটো কোন নামকেইটা কৈ দিলে ৰাইজে বেয়া পাব ছাৰ, নোপোৱাটো উচিত নহয়। 28 তাৰিখে তথাপিতো মই এনে ক'ব পাৰোঁ যে নগাঁও, কৰিমগঞ্জ আৰু ধুবুৰী ছিটখন আমাৰ কাৰণে প্ৰত্যাহ্বান, নাপাওঁ বুলি মই কোৱা নাই, কাৰণ তাতে এটা বিশেষ সম্প্ৰদায়ৰ মেজৰিটি থকা ছিট। মই ভাবোঁ যে তাৰো এইবাৰ মহিলাসকলে আমাক ভোট দিব, সংখ্যালঘু সম্প্ৰদায়ৰ মহিলা, আই মাতৃ আৰু যুৱক যুৱতী যিসকলে চাকৰি বাকৰি দেখিছে, টকা পইচা নোহোৱাকৈ কাম হয়, যিটো গোড়া অংশক বাদ দি বাকী অংশটোৱে এইবাৰ আমাক ভোট দিব বুলি মই আশা কৰোঁ। সেইকাৰণে কৰিমগঞ্জ, নগাঁও, ধুবুৰীটো প্ৰতিদ্বন্দ্বিতা ভাল হ'ব,
কিন্তু সিট কেটার টান। স্যার, 28 তারিখে যখন বিল আপনাদের করলে বিধানসভাত তন্ত্র মন্ত্র হেই ক্ষেত্র, কিন্তু খ্রিস্টান মানুষখিনি সবে ভাই এই খ্রিস্টান হিন্দু বলে কথা নয়, হিলিং একটা বেয়া প্র্যাকটিস। যদি আমি আজি ডাইনিটুক বিরোধিতা করছো, ডাইনিটুটো আমার হিন্দু মানুষে করে, আমি ডাইনিটুক বিরোধিতা করছো, তেতিয়ালে আন যাক অবিজ্ঞানসম্মত ব্যবস্থা আছে সেইব বন্ধ হব লাগে আর বিজ্ঞানসম্মত ব্যবস্থা আহিব লাগে। যদি আপনি তন্ত্র মন্ত্র করাতক ফ্রি মেডিকেল ক্যাম্প করো, এই বেশি ভাল নহয় জানো, গতি ফ্রি মেডিকেল করক, ফ্রি মেডিকেল চেক আপ করক, ভাল হসপিটাল ডক্টর করক, মানুষ ফ্রি সার্জারি করক। গতি আমি অল্প পজিটিভ করব খুঁজছো। আজি মানে সুদখুরর কথা কিয় কম, মুখ্যমন্ত্রী তো এই কাম নহ, কিন্তু দুখিয়া মানুষের দুঃখ দুর্দশা দূর করব। এবারে মানে ইলেকশনের পিছত কৈছো যে তীর আর জুয়ার বিরুদ্ধেও আমি লাগিব, এটা এবিল তো মুখ্যমন্ত্রীর কাম নহয়, রাস্তা ঘাট স্কুল কলেজে মুখ্যমন্ত্রীর কাম। কিন্তু আমি একটা পর্যায়লৈকে আনিছো, সকল যদি ভাল পজিশনত আহি যাও আমার বহুত ভাল রাজ্য হয়ে যাব। সেইকাৰণে এই কামবিলাক আমি করে আছো। বাল্য বিবাহ কোনেনো কেইটা জন্ম দিয়ে, মোরনো কি যায়, কিন্তু কিয় লাগিছো যাতে পরিয়ালটো ভাল থাকে, যিয়ে জন্ম হয় তাই যা সি যাতে 20 বছর পিছত ভাল অসম এখন দেখা পায়, সেইটোৱে মোৰ তাত কোনো ব্যক্তিগত স্বার্থ নাই। সৰু ছোৱালীক বিয়া দিব নালাগে, তাত মোৰ কি ব্যক্তিগত স্বার্থ আছে। কিন্তু এইবিলাক কাম করে আমি অসমখনক এখন ভাল প্রদেশলৈ রূপান্তর করি। স্যার, লাস্ট কুয়েশন এটা খুঁজো স্যার, বিশেষকে খুব লাগবে আপনার এই কংগ্রেস আর বিপিএফর ইতিমধ্যে মিত্রতা চলা বলে খবর তো ওলাই আছে, আর প্লাস এউডিএফর যিজন বিধায়ক ইয়ার দলগাঁও তেখেতে মজিবর, তেখেতে আসলে প্রায় 1 কোটি টাকা খবর তো কি সোচা মিছা নাজানো, আর 3 লাখ ভোট তেখেতে দিম বলে কৈছে, যদি একত্রিত হয় বিপিএফক দিব এই ধরনের খবর এটা ওলাই দিব দরঙ্গর স্যার একটা পার্টত প্রায় 156 বিঘা মাটি স্যার অবৈধ মানে বিদেশি হাতত কবল গেছে, ধন্যবাদ।